বিটিসি রেই নহব লাগে বিকেএসি অর্থাৎ বড়ু কছাৰী অটোনমাস কাউন্সিল এবাৰ বড়ু কছাৰী স্বায়ত্ত শাসিত পৰিষদ গঠনৰ দাবীৰে দিশপুৰ লাজগেট কপাবলৈ আহিল সংযুক্ত বড়ু গণমঞ্চ দিশপুৰ লাজগেটত কৰিলে তিনিখন্তীয়া অৱস্থান ধৰ্মঘট এওঁলোকৰ দাবী বিটিএডিৰ বাহিৰত থকা বড়োসকলক লৈ নতুন স্বায়ত্ত শাসিত পৰিষদ গঠন কৰিব লাগে নাম দিব লাগে বড়ো কছাৰী স্বায়ত্ত শাসিত পৰিষদ চমুকৈ বিকেএছি বিটিএডিৰ চাৰিখন জিলাৰ বাহিৰত অসমৰ আন জিলাত থকা বড়ো ৰাইজক সামৰি ল'ব লাগে স্বায়ত্ত শাসিত পৰিষদ সংযুক্ত বড়ো গণমঞ্চই আজি পুনৰাই দিশপুৰ লাজগেটত তিনি ঘণ্টা যে অৱস্থান ধৰ্মঘট চিট এণ্ড ষ্ট্ৰাইক এই প্ৰগ্ৰামৰ যোগেদি আমি অসম চৰকাৰ আৰু ভাৰত চৰকাৰক ইয়াকে ক'ব বিচাৰিছোঁ আমাৰ যিটো নেকি নদীয়া দাবীৰ ভিতৰত যি মুখ্য দাবী নাম্বাৰ ওৱান দাবী সেইটো হ'ল বড়ো কছাৰী অট'নমাছ কাউন্সিল বিটিএডিৰ বাহিৰত থকা 10 লক্ষাধিক বড়ো জনগণৰ কাৰণে এই অট'নমাছ কাউন্সিল এতিয়া যে অসমত 6টা অট'নমাছ কাউন্সিল আছে 6টা অট'নমাছ কাউন্সিল যিটো এগৰ যিটো আইনৰ দ্বাৰা চলি আছে সেই আইনটো অলপ সংশোধন কৰি অলপ ইফাল ইফাল কৰি আকৌ কাৰ্যক্ষম এটা স্বায়ত্তশাসিত ব্যৱস্থা স্বায়ত্তশাসিত ব্যৱস্থা বড়ো কছাৰী অট'নমাছ কাউন্সিল নামাকৰণে দিবলৈ মানে নতুনকৈ বিচাৰিছে নতুনকৈ আমি বিচাৰিছোঁ অসমত 6টা অট'নমাছ কাউন্সিল আছেই আপোনালোকে জানো অসমত 6টা অট'নমাছ কোন কোন জিলা সামৰি পেলাই বিচাৰিছে এনে আমাৰ ধুবুৰীত অলপ আছে বঙাইগাঁৱত অলপ আছে বিটিএডিৰ বাহিৰত বৰপেটাত অলপ আছে নলবাৰীত অলপ আছে কামৰূপত অলপ আছে দৰঙত অলপ আছে আমাৰ শোণিতপুৰত অলপ বেছি সংখ্যক আছে বিশ্বনাথত অলপ বেছি আছে লখিমপুৰ ধেমাজি তিনিচুকীয়া মানে গোটেইখিনি মিলাই পেলাই আপোনালোকে বিচাৰে আমি কেন্দ্ৰীয় চৰকাৰে তেতিয়া নেশ্যনেল জেনেৰেল চেক্ৰেটাৰী ৰাম মাধৱ তেখেতলোকক আলোচনা কৰিছোঁ আমি আৰু অন্যান্য মন্ত্ৰীসকলৰ লগত আমি আলোচনা কৰিছোঁ অবড়োসকলে বিৰোধিতা কৰি আছে নহয় অবড়োৱে আমাৰ বড়ো কছাৰী অট'নমাছ কাউন্সিলৰ তেখেতসকলে বিৰোধিতা কৰা নাই আমি অসমত 6টা অট'নমাছ কাউন্সিলৰ যি আইন আছে সেই আইনতে অলপ ঠিক কৰি অলপ আমি ইফাল ইফাল কৰি দিওঁ ভাল কৰি আমি বড়ো কছাৰী অট'নমাছ কাউন্সিলটো শীঘ্ৰে গঠন কৰিব লাগে উল্লেখযোগ্য যে 2003 চনত হোৱা বড়ো চুক্তি অনুসৰি ভাৰতৰ সংবিধানৰ 6ষ্ঠ অনুসূচীৰ অধীনত গঠন হৈছিল বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল অসমৰ বড়ো জনজাতি বসতি প্ৰধান 4খন জিলা ক্ৰমে কোকৰাঝাৰ চিৰাং বাক্সা আৰু ওদালগুৰিক সামৰি হৈছিল বিটিচি অঞ্চল কিন্তু এতিয়া নতুনকৈ পুনৰ এখন বড়ো কছাৰী স্বায়ত্ত শাসিত পৰিষদ বিচৰা কাৰ্য কিমান যুক্তিসংগত কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন নৰ্থ ইষ্ট নাও